Namaskar, সকলকে পুনৰবাৰ আসামিস এডুকেশ্যন জ্ঞান চেনেললৈ মনপমে আকৌ এবাৰ স্বাগতম জনাইছোঁ আজি আকৌ ভেনচাৰ স্কুলৰ শিক্ষকৰ খবৰ লৈ এই ভিডিঅটো প্ৰস্তুত কৰিছোঁ আশা কৰিছোঁ ভিডিঅটো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু কোনোবাই যদি মোৰ চেনেললৈ নতুনকৈ ভিজিট কৰি আছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব ভাল পালে ভিডিঅটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা যদি জানিবলগীয়া থাকে বা ক'বলগীয়া থাকিলে তেতিয়াহ'লে নিশ্চয় কমেণ্ট ছেকশ্যনত আপুনি কমেণ্ট কৰিব মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত 2013 বৰ্ষৰ পৰা 2021 বৰ্ষলৈকে এতিয়া যি ভেনচাৰ স্কুল পাঠাশিকীকৰণ প্ৰক্ৰিয়া চলি আছে এই পৰ্যায়ত বিভিন্নজন শিক্ষকৰ পৰিয়াল উপকৃত হোৱা দেখা গৈছে তাৰ বাবে আমি বিভিন্নটা ভিডিঅ'ত প্ৰত্যেকবাৰতে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু অসম চৰকাৰলৈ আমি ধন্যবাদ আৰু কৃতজ্ঞতা স্বীকাৰ কৰি আছোঁ আজি পুনৰবাৰ আমি ভেনচাৰ স্কুল শিক্ষকসকললৈ এটা কথা জনাব বিচাৰিছোঁ যে ভেনচাৰ স্কুলৰ শিক্ষকসকলৰ খবৰ বা কথা বা দুখ যিমানেই কৈ থকা নাযাওক কৈ শেষ নহয় আৰু লগতে এটা কথা অতি দুখৰে আপোনালোকক জনাব লাগিব বা আপোনালোকে নিশ্চয় অনুভৱ কৰে 2013 বৰ্ষৰ পৰা আজি পৰ্যন্তলৈকে বিভিন্ন স্কুলৰ যি শিক্ষক প্ৰভিঞ্চিয়েলাইজ হৈ গৈছে যি স্কুল প্ৰভিঞ্চিয়েলাইজ হৈ গৈছে তেওঁলোকৰ পদ পাদেশীকৰণ হৈ গৈছে এই পদ পাদেশীকৰণৰ লগত এখন বিদ্যালয়তে একেলগে কৰ্মৰত শিক্ষকৰ দুজন যদি পদ পাদেশীকৰণ হয় আন কেইজনৰ যদি পদ পাদেশীকৰণ নহয় তেতিয়াহ'লে না বেতনেৰে বিভিন্ন সময়ত বিভিন্ন দিনত বিগত দিনবিলাকত কৰি অহা সেই কষ্ট অধ্যৱসায় ত্যাগ এই সকলোবিলাক নিশ্চয় যিজনৰ পদ পাদেশীকৰণ কৰা হোৱা নাই বা যিজন এতিয়ালৈকে নিয়মৰ আওতাত পৰা নাই এইটো খুব দুখৰ বিষয় আৰু বৰ বেদনাদায়ক গতিকে আমি অসম চৰকাৰ তথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি বিভিন্নটা ভিডিঅ'ত আসামিছ এডুকেশ্যন জ্ঞান চেনেলৰ পৰা আমি অনুৰোধ জনাওঁ যে যিসকল শিক্ষকৰ পদ এতিয়াও পাদেশীকৰণ হোৱা নাই বা আইনৰ আওতাত পৰা নাই তেওঁলোকক যাতে বিশেষ সংশোধনী বা এক্টৰ অধীনত বিগত সময়ত যিসকলে নিজৰ ত্যাগ ধৈৰ্য আৰু নিজৰ জীৱনৰ বহু সময় তেওঁলোকে বিনা বেতনেৰে স্কুলত পাঠদান কৰি আহিছে এইসকল শিক্ষকক যাতে এবাৰ চকু মেলি চাই তেওঁলোকৰ পদ পাদেশীকৰণ বা তেওঁলোকৰ যি বিদ্যালয় আছে সেই বিদ্যালয়খন যাতে নিয়মৰ আওতাত আনি যাতে প্ৰভিঞ্চিয়েলাইজ বা পদ পাদেশীকৰণ প্ৰক্ৰিয়াখিনি সম্পূৰ্ণ কৰে বৰ্তমান যি নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে যদিও যাতে নতুন দিনত নতুন সময়ত পুনৰবাৰ এই শিক্ষকসকলৰ মুখলৈ চাই যাতে বিশেষ আইন সংশোধন কৰি এছেম্বলিতেই হওক বা তেওঁলোকে বিশেষ কেবিনেটেই হওক যদি নতুন দিনত তেওঁলোকে বিশেষ চৰকাৰ গঠন কৰিবলৈ সক্ষম হয় বা তেওঁলোকৰ এই চৰকাৰৰ জয়যাত্ৰা যদি থাকে তেতিয়াহ'লে নিশ্চয় যাতে তেওঁলোক এই শিক্ষকসকলৰ পদ পাদেশীকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হয় তাৰ বাবে আমি অনুৰোধ জনাইছোঁ এতিয়া যিসকল অসমৰ ভেনচাৰ শিক্ষক আছে যিসকলৰ পদ পাদেশীকৰণ ইতিমধ্যে হৈ গৈছে তেওঁলোকে নিশ্চয় তেওঁলোকৰ জীৱনৰ কাৰণে এটা আশাৰ এঙনি বা সপোন দেখিবলৈ পাইছে কিন্তু যিসকলে এতিয়াও বাকী আছে তেওঁলোকে কিন্তু এতিয়াও আশা নিৰসাৰ দুমোজাত এতিয়াও জীৱন নিৰ্বাহ কৰি আছে হয় তেওঁলোকৰ পদ পাদেশীকৰণ হ'ব হয় নহ'ব তেনেকুৱা ধৰণৰ দুমোজাত তেওঁলোকে এতিয়া দিন কটাই আছে গতিকে এই শিক্ষকসকলক আমি আসামিস এডুকেশ্যন জ্ঞান চেনেলৰ পৰা এটা কথা বিশেষ শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে অসমত বিভিন্ন যি ভেনচাৰ শিক্ষক সন্থা আছে এই সন্থাসমূহ যাতে তেওঁলোকৰ কাম অকল প্ৰেছ মিট পাতি দুই এটা কথা মাননীয় শিক্ষামন্ত্ৰী মহোদয় তথা অসম চৰকাৰক জনোৱাটোতেই দায়িত্ব সমাপ্ত নহ'ব নিশ্চয় তেওঁলোকে যাতে তেওঁলোকৰ সন্থা আৰু লগতে যিসকল ইতিমধ্যে আইনৰ আওতাত বা এতিয়াও বাকী ৰৈ গৈছে এই সকলোবিলাকে যাতে অসম চৰকাৰক বিশেষভাৱে এবাৰ নহয় বাৰে বাৰে যাতে যোগাযোগ কৰে তেওঁলোকৰ বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰে দৰকাৰ হ'লে ধৰ্ণা বা বিভিন্ন নতুন নিয়মেৰে চৰকাৰ ডিপাৰ্টমেণ্ট তথা যি কনচাৰ্ণ অথৰিটি আছে সকলোকে বিভিন্ন সময়ত দাবী জনাই থাকিব লাগিব কাৰণ বিভিন্ন সময়ত তেওঁলোকে কৰা ত্যাগ স্বীকাৰ এই সকলোবিলাক যাতে বিশেষ সংশোধনী এক্ট আনি হ'লেও
যাতে কোনোজন ব্যক্তিক যাতে এই নিয়মৰ আওতাৰ পৰা বাদ পৰি নাযায় তাক অথৰিটিক আমি নিশ্চয় জনাব লাগিব আৰু আমাৰ প্ৰাপ্য আদায় নিশ্চয় কৰিব লাগিব। বৰ্তমান নিৰ্বাচনৰ যি দিন ঘোষণা কৰা হৈছে সেই নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে যদিও আগন্তুক দিনত যাতে আমি আমাৰ প্ৰাপ্য আদায় কৰিব লাগিব। আদায় কৰিবৰ কাৰণে আমি অকল অথৰিটি বা আমাৰ ডিপাৰ্টমেণ্ট বা চৰকাৰক জনাই থাকিলেই নহ'ব, আমি লাচিতে গড়বন্ধাৰ দৰে আমাৰ প্ৰাপ্য আদায় কৰিবৰ কাৰণে আমি জংকী আন্দোলন বা যি কৰিবলগীয়া হয় তাকে আমি কৰিবৰ কাৰণে আগবাঢ়িব লাগিব। এই সকলোবিলাক কথা এইকাৰণেই মই শ্বেয়াৰ কৰিছোঁ যাতে মনৰ মাজতে আমি গুজৰি গুমৰি থাকি আগবাঢ়িলে নহ'ব, আমি একত্ৰিত হ'ব লাগিব, আমাৰ ভেঞ্চাৰ স্কুলৰ শিক্ষক সমাজ একত্ৰিত হ'ব লাগিব, আমাৰ সন্থা একত্ৰিত হ'ব লাগিব আৰু ছ'চিয়েল মিডিয়াৰ পৰা আমি যিমানখিনি কথা আমি শ্বেয়াৰ কৰিব পাৰোঁ এই গোটেই কথাবিলাক যাতে জনসাধাৰণৰ মাজলৈ লৈ যাব লাগিব, আমাৰ বিভাগীয় কৰ্তৃপক্ষ চৰকাৰ সকলোৰ মাজলৈ লৈ যাব লাগিব যাতে আমাৰ প্ৰাপ্য আদায় কৰিবই লাগিব। গতিকে কথাবিলাক আপোনালোকে নিশ্চয় বুজি পাইছে, আপোনালোকৰ কথাসমূহ অন্তৰে অনুভৱ কৰি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যাতে আমি আমাৰ প্ৰাপ্য আদায় কৰিবৰ কাৰণে লাচিতে গড়বন্ধাৰ নিচিনাকৈ আমি আগবাঢ়িব লাগিব, আমি আমাৰ প্ৰাপ্য আদায় কৰিব লাগিব। পৰৱৰ্তী পৰ্যায়ত আৰু কিছুমান কথা ইনফৰ্মেশ্যন আপোনালোকক শ্বেয়াৰ কৰিম। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। পৰৱৰ্তী পৰ্যায়ত নতুন কথাৰে নতুন ভাষাৰে মই অনুপমে পুনৰ উপস্থিত হোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।